राष्ट्रपति पुरस्कार प्राप्त कृति शिक्षक प्रफुल्ल चंद्र शर्मादेवर मृत्यु। নগাঁও জিলাৰ গীতানগৰ কচুলখোৱা নিবাসী ৰাষ্ট্ৰপতি পুৰস্কাৰপ্ৰাপ্ত কৃতি শিক্ষক প্ৰফুল্ল চন্দ্ৰ শৰ্মাদেৱৰ সোমবাৰে বিয়লি 5:25 নিজ বাসভৱনত মৃত্যুক আঁকোৱালি লয়। নগাঁও জিলাৰ দক্ষিণপাট কছাৰী সত্ৰত 1934 চনত প্ৰয়াত ৰত্নকান্ত শৰ্মা আৰু তিলেশ্বৰী দেৱীৰ জ্যেষ্ঠ পুত্ৰ হিচাপে জন্মগ্ৰহণ কৰা শৰ্মাদেৱে জীৱিত কালত বহুতো অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছিল। নগাঁও আলিটাঙনি হাইস্কুলত প্ৰতিষ্ঠাপক সহকাৰী শিক্ষক হিচাপে কৰ্মজীৱনৰ আৰম্ভণি কৰে। শৰ্মাই হৈবগাঁও বয়েজ হাইস্কুলৰ সহকাৰী শিক্ষক হিচাপে কাৰ্যনিৰ্বাহ কৰি অৱসৰ গ্ৰহণ কৰে। নগাঁও জিলাৰ ব্ৰাহ্মণ সমাজৰ সাধাৰণ সম্পাদক, বিশ্ব হিন্দু পৰিষদৰ জিলা সাধাৰণ সম্পাদক হিচাপে সুচাৰুৰূপে নিজৰ কৰ্ম সম্পাদন কৰা শৰ্মাই কচলুখোৱা দুৰ্গা মন্দিৰ, কচলুখোৱা ৰাস মন্দিৰ, কচলুখোৱা শ্ৰীমন্ত শংকৰজ্যোতি সাংস্কৃতিক বিদ্যালয় প্ৰতিষ্ঠা কৰে। NCCৰ জিলা মুখ্য বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰা শৰ্মাই ৰাষ্ট্ৰপতিৰ পৰা পুৰস্কাৰো লাভ কৰিছিল। অংকীয়া ভাওনাৰ সূত্ৰধাৰ চৰিত্ৰটো অভিনয় কৰিছিল তেওঁ। আজি তেখেতৰ মৃত্যুত পৰিয়ালৰ লগতে অঞ্চলবাসী তথা আত্মীয় লোকে শোকত মিয়মান হৈ পৰিছে। পুৰণি গুদামৰ পৰা পিংকী হাজৰিকা গগৈ ৰিপৰ্ট। আমি উক্ত অনুষ্ঠানটি আমি কৰিবলৈ দুখেই লাগে, যদিও নকৰিলেও নহ'ব, সেই গতিকে আমি এই অনুষ্ঠান ভাগত শেষ বিদায় হিচাপে তেখেতক আজি শ্ৰদ্ধাঞ্জলি জনাবলৈ আহিছোঁ আৰু ইয়াত উপস্থিত থকা সকলোৱে এই শ্ৰদ্ধাঞ্জলি জনাব। তাৰ লগতেই আমি নগাঁও খাবৰজনী ৰাস মহোৎসৱ কৃষ্টি বিকাশ সমিতিৰ তৰফৰ পৰা আমি হিৰণ্য বৰাক দুআষাৰ ক'বৰ বাবে আমি অনুৰোধ জনালোঁ। যিহেতু সম্পাদক আজি ইয়াত থাকিব নোৱাৰে, কাৰণ সম্পাদকৰ অসুখ, সেই গতিকে সম্পাদকক ঘৰৰ পৰা ওলোৱাৰ কাৰণে বন্ধ কৰি ৰাখিছে ডক্তৰে। জানে তেখেতৰ কি হৈছিলে, কেনেকৈ হৈছিলে, যেনে তেনে ঈশ্বৰে বচাই আনিলে, সেই গতিকে তেখেতক আমি ওচৰতে ঘৰ যদিও আমি ইয়ালৈ আনিব নোৱাৰোঁ। সেই আমি হিৰণ্য কচুলখোৱাবাসী ৰায় আৰু লগতে আজি আমাৰ যিগৰাকী ব্যক্তিৰ কি হৈছে তেখেতৰ পৰিয়ালবৰ্গ, তেখেতৰ গুণ বৰ্ণনাই আমি শেষ কৰিব নোৱাৰোঁ। তেখেতে এজন চৰকাৰী কৰ্মচাৰীও আছিলে আৰু লগতে তেখেতে শ্ৰীমন্ত শংকৰগুৰুৱে প্ৰতিষ্ঠা কৰি যোৱা এখন নাম ভাগৱতী সমাজৰ যিটো আমাৰ নাট ভাওনাৰ যিটো আমাৰ মূল বস্তু সূত্ৰধাৰ, সেই সূত্ৰধাৰডাল তেখেতে ধৰি চলিছিল। তেখেত আমাৰ এই ৰাসপথাৰত আমি দেখাৰ পৰা আমাক শিকাইছোঁ বৰতাই, আমি বৰতা বুলিয়ে সম্বোধন কৰোঁ যিহেতু বৰতা বুলিয়ে কৈছোঁ, বৰতাই আমাক শিকাইছিল আৰু আমি যেতিয়া দেখোঁ আমি সৰু সৰু থাকোঁতে, তেতিয়া আজিকালিৰ নিচিনা ৰাস বা জাকজমক নহয় যদিও তেতিয়া মানুহখিনি উৎসাহ আছে, যে তাৰ ভিতৰত অন্যতম ব্যক্তি আছিল বৰতা। বৰতাই সদায় মানে বন্ধমানন হোৱাৰ পৰা ঠিক মংগলাশ্ৰম মানে আমাৰ মুক্তিমংগল নোহোৱালৈকে বৰতা অনবৰতে আমাৰ ৰাসপথাৰৰ পৰা তেখেত গৈছিল, কাৰণ তেখেতে সূত্ৰধাৰডাল এৰি দিয়া নাছিল, যিডাল মেইন মানে সূত্ৰ আছিল সেইডাল তেখেতে এৰি দিয়া নাছিলে। সেয়েহে আমি আজি এই তেখেতৰ বিদায় বেলাত আমাৰ দিবলৈ একো নাই, তেখেতৰ পৰা আমি যথেষ্টখিনি ক্ষতিও কৰোঁ, আমাৰ দিবলৈ একো নাই, আমি তেখেতৰ প্ৰতি আমি জনাইছোঁ গভীৰ শ্ৰদ্ধাঞ্জলি আৰু লগতে আমি শুভ সন্তপ্ত পৰিয়ালবৰ্গলৈও আমি গভীৰ সমবেদনা